সুখৰ সময়ত লগত থকাজন আচল ভাল পোৱা নহয় সুখৰ লগতে দুখৰ সময়তো ওচৰত থকাজনকহে প্ৰকৃত ভাল পোৱা যায় আৰু মই তোমাক বহুত ভাল পাওঁ মই জানো তুমিও মোক ভাল পোৱা কিন্তু এটা ৰিকুৱেষ্ট কৰোঁ কিবা যদি ভুল কৰোঁ কিবা যদি ভুল দেখো প্লিজ মোক খোলাখুলিকে কৈ দিবি কেতিয়াও মনৰ ভিতৰত ৰাখি নথবি টু এক্সপ্ৰেছ ইয়ৰছেল্ফ ৱেল আজিকালি ইমান লাইফটো কমপ্লিকেটেড হৈ গৈছে ন তুমি যদি কথা এক্সপ্ৰেছ নকৰা তেতিয়া হয়তো কোনেও গমেই নাপাব যে তুমি ভিতৰি ভিতৰি কি চাফাৰ কৰি আছা আই নো কেতিয়াবা এনেকুৱা লাগে মই ভাল পোৱা মানুহজনেতো এটলিষ্ট বুজি পাওক মই কি চাফাৰ কৰি আছোঁ বা মই কি ভাবি আছোঁ ৰাইট বাট যদি তুমি নোকোৱা তেতিয়াহ'লে আৰু বেছি দিগদাৰী হ'ব অলপ হিণ্ট এটা দি দিলেও হয়তো তাই গম পাব যে তুমি কি বেয়া পাইছা আৰু যদি তুমি কৈ নিদিয়া তেতিয়াহ'লে ৰিলেশ্যনশ্বিপ আৰু বেছি কমপ্লিকেটেড হৈ গৈ থাকিব চ' যিমান পাৰা অ'পেন ৰাখিবা ৰিলেশ্যনশ্বিপটো যিমান পাৰা ক্লেৰিটি ৰাখিবা আৰু তেতিয়া তোমালোকৰ আণ্ডাৰষ্টেণ্ডিঙো আৰু বেছি ষ্ট্ৰং হৈ যাব